অসমৰ কেওফালে এতিয়া খৰাং বতৰ। ৰাইজে আজিকোপতি লগাব পৰা নাই ধান। ব্যতিক্ৰম নহয় ৰহাৰ বসুন্ধৰীবাসী। এই শাওনৰ বতৰতো চনপৰি ৰৈছে খেতিৰ মাটি। চৰকাৰৰ কোটিটকীয়া প্ৰকল্প এতিয়া কাগজৰ বাকত পৰিণত। পৰিত্যক্ত অৱস্থাত ৰহাৰ এটা জলসিঞ্চন প্ৰকল্প। বৰ্তমানো উক্ত অঞ্চলৰ কৃষকে লগাব পৰা নাই এগছিও ধান। প্ৰায় 40 বছৰ পূৰ্বে নিৰ্মাণ কৰা হৈছিল জলসিঞ্চন বিভাগৰ এটা বৃহৎ প্ৰকল্প। কিন্তু হাবি জংঘলেৰে আৱৰি ধৰিছে প্ৰকল্পটো। যদি উক্ত জলসিঞ্চন বিভাগৰ প্ৰকল্পটো জীৱিত থাকিলেহেঁতেন আজি পথাৰ সেউজীয়া হ'লহেঁতেন। কিন্তু অলপো দৃষ্টিগোচৰ হোৱা নাই চৰকাৰ কিংবা জলসিঞ্চন বিভাগৰ। আপোনালোকে চাওক এই অৱস্থাটো, এতিয়া বৰ্তমান যি আমাৰ জলসিঞ্চনৰ যি হেৰি আছিলে, এই যে আমাৰ মেচিন চেচিন যি মটৰ চটৰ আছিলে, এইবিলাক বেছিকলি চব চেচ। আৰু ইতিমধ্যে ইয়াত ঘৰ আছিলে, ঘৰৰ বছৰ মই দেখুৱামগৈ আপোনালোকক, দেখুৱাম আপোনালোকৰ থৈ আদি দেখুৱাব পাৰিম। ঘৰ ভাঙি ছিঙি একদম জৰাজীৰ্ণ, তাক জংঘলে আগবঢ়ি ধৰিছে। গতিকে এনে কৰা অৱস্থাত আমি সম্পূৰ্ণ দুঃখিত হৈছোঁ যে এখন চৰকাৰ থকা অৱস্থাত, এখন দেশত চৰকাৰ থকা অৱস্থাত চৰকাৰ বা ৰাইজৰ এনেকুৱা সম্পত্তি বিনষ্ট হোৱাটো আমি নিবিচাৰোঁ। সেয়েহে উক্ত জলসিঞ্চন প্ৰকল্পটো অনতিপলমে সক্ৰিয় কৰিবলৈ অঞ্চলবাসী ৰাইজৰ বিপুল দাবী।